এতিয়াও সহজ ধনৰ লোভ সামৰিব পৰা নাই একাংশ চৰকাৰী বিষয়া কৰ্মচাৰীয়ে। টকালোভীয়া কৰ্মচাৰীৰ বিৰুদ্ধে ৰাজ্যজুৰি দুৰ্নীতি নিবাৰকৰ অভিযান চলি থকাৰ সময়তো যেন খমখমীয়া নোট দেখি ৰব পৰা নাই বহুতেই। এইবাৰ আৰক্ষী বিষয়াসহ বিদ্যালয়ৰ কেৰাণী আৰু পঞ্চায়ত সচিব পৰিল জালত। অৱসৰলৈ মাজত মাত্ৰ একমাহ বাকী থকাৰ সময়ত নগাঁৱৰ সদৰ থানাৰ এইজন এছ আই সুৰুজুল হকক উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰে দুৰ্নীতি নিবাৰকৰ দলে। চৰকাৰী আৱাসত এজন ব্যক্তিৰ পৰা 15,000 টকাৰ উৎকোচ লোৱাৰ সময়তেই বুধবাৰে নিশা গ্ৰেপ্তাৰ কৰে অভিযানকাৰী দলটোৱে। আনহাতে এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকৰ পেঞ্চনৰ কাম কৰাৰ বাবদ উৎকোচ লৈ বিশ্বনাথত গ্ৰেপ্তাৰ হ'ল বিদ্যালয়ৰ কেৰাণী। বিশ্বনাথ ঘাটৰ ফকৰুদ্দিন আলী আহমেদ হাইস্কুলৰ কেৰাণী আনোৱাৰ হুছেইনে পেঞ্চনৰ কামৰ বাবদ 22,000 টকা উৎকোচ বিচাৰিছিল। আগধন হিচাপে অৱসৰপ্ৰাপ্ত শিক্ষকজনৰ পৰা 5,000 টকা লওঁতেই গ্ৰেপ্তাৰ হ'ল কেৰাণী আনোৱাৰ। পেঞ্চনৰ কাম কৰিব লাগে, তো কেৰাণীয়ে 22,000 টকা বিচাৰিলে, তো আমি 10,500 টকা দিলোঁ, 10,500। তো তাৰপিছত জি পি এফৰ পইচা হ'ল, হেৰি হ'ল, আমি এতিয়া গেছৰুটি আহিছে, গেছৰুটিৰ পইচাৰ কাৰণে আকৌ পইচা দিব লাগে তাক। পইচা দিলেহে তেতিয়া কাম কৰিব, নহ'লে নকৰে। পঞ্চায়ত কাৰ্যালয় গৃহ নিৰ্মাণৰ ধন মোকলাই দিয়াৰ বাবদ উৎকোচ বিচাৰি ধিঙত গ্ৰেপ্তাৰ হ'ল পঞ্চায়ত সচিব। ধিঙৰ লহকৰঘাট পঞ্চায়তৰ সচিব মুকুট চন্দ্ৰ কুমাৰে 30,000 টকা উৎকোচ লওঁতেই গ্ৰেপ্তাৰ কৰে দুৰ্নীতি নিবাৰকৰ দলে। লহকৰত বহুত দিনৰ পৰা ঘৰৰ ক্ষেত্ৰত এটা ফটো মাৰে 1,000 টকা লয়, 1,000 টকা লয়। আৰু এইটো যিটো কাম চলি আছে, এই কামটোৰ বিনিময়ত যিজন এই কামৰ চেয়াৰমেন হয় তেখেতৰ পৰা তেখেতে 50,000 টকা বিচাৰে। আবু সাইদ নাম। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।